So aru efal ma drone uri ase eta dhoribo ama Namaskar, pertama hanya ada video lapor kalau polgas selamat datang jadi so, hari bahu di dalam ruang video jadi so, hari kedua aku hanya jadi, kami etiak goya so milo, mana disanggup, kini etiak korupa hari ini pakai so di milon guru, atau milon guru apa baik atau goya so mur bondu atau mur, ketika bondu le mur falo apa bahu bahu dengan bat, ini falo dhaniram bondu, bondu itu dolopar, atau mau itu kukilamari, dolopar kukilamari, kayak usora usuri, ketika bondu mau bipolar, agaknya bahu bar help puri saja, atau etiak help puri se, ekdam গাড়ি মত ভাবে বন্ধে মোর যিখন বাইক আছে বেয়া হৈ গলা আপোনালোকে গম পাই আৰু বন্ধুয়ে কোৱা লগে লগে ৰাতিপুৱা 6টা বজাত মোক নিয়াকে দিশাংক ঘাটত হবলৈ আহিছে গতিকে বহুত বহুত ধন্যবাদ বন্ধু আৰু এফালে বন্ধু আৰু এটা মিত্ৰে গৈ আছো এফালে চাও আৰু মোৰ কাৰণে ঘাটৰ পৰা নিবলৈ আহিব ভাইটি এজনে ইটা আমি ইয়াৰ পৰা গৈ আছো এফালে এটা আমি পুৰা পথাৰে হৈ গুছি যাম এই সাইডে ধুনীয়াকে মানে এটো সাপৰি সাইডে পথাৰ নহয় ৰাস্তাবো অলপ বেয়া তথাপিও গৈ আছো ধুনীয়াকে আৰু ৰাতিপুৱা হৈ যোৱাৰ কাৰণে বহুত কুঁৱলি আছে আপোনালোকে গম পায় তথাপি সেইকাৰণে কাপোৰ চাওক গোটেই কাপোৰ ওপৰত কাপোৰ পিন্ধি অহা হৈছে এফালে বেগ আছে আৰু কেমেৰা চেমেৰা লৈ আহিছোঁ এতিয়া দুটাই গৈ আছো আৰু যিসকলে চেনেলটো ছাবস্ক্ৰাইব কৰি থোৱা নাই এতিয়ালৈকে ছাবস্ক্ৰাইব কৰি লওক আৰু ছাবস্ক্ৰাইব কৰি অল কৰি দিয়ক পূৰা ধামাকা ধামাকা ভিডিঅ' আহি থাকে আপোনালোকে গম পায় গতিকে আৰু ধামাকা হ'ব আজি ভিডিঅ'টো গতিকে চাই থাকক আৰু এতিয়া আমি ধুনীয়াকে আহি পালোহি দিশাংঘাট আৰু দিশাংঘাটত চাওক কিমান ধুনীয়াকে এইফালে দেখা দিছে গোটেই গাড়ী চাড়ী এইফালে ৰছী এইফালে দিয়া আছে আৰু বন্ধু বাই বাই অঁ সেইফালে বন্ধু আৰু এইফালৰ পৰা এতিয়া ধুনীয়াকে এৰিলে নাও এইটো নাৱে ক'ব লাগিব নাও হয় নে অঁ আৰু সেইটো পাৰে চাওক ৰছী ধৰি ধৰি আমি ইটো পাৰলৈ যাম টানি আছে আই ইটো পাৰত পামগৈ আমি বহুত ঠাণ্ডা অ কোৱা কেইবছৰ হ'ল ইয়াত কৰি থোৱা এক বছৰ দহ বাৰ বছৰ হ'ল বোলে গতিকে দহ বাৰ বছৰ ইয়াতে ককাই কৰি আছে কাম ধুনীয়াকে গৈ আছো এতিয়া আৰু এনেকে আমি আহি আহি পোৱা বহুত হ'ল আৰু খুব ধুনীয়াকে পাতিছে দিশা ইয়াত প্ৰগ্ৰেম পাতিছে দেখাই দিছো এবাৰ বেকগ্ৰাউণ্ড মানুহ আহিবলৈ বহুত কিবা বাকী আছে এফালে গোটেই বেকগ্ৰাউণ্ড দেখাই দিছো এবাৰ আৰু এতিয়া মই বিশেষকে ইয়াত আহিছো ফটো মাৰিবলৈ মোক ফটোগ্ৰাফী হিচাপে মাতিছে ইয়াত আৰু ফটো মাৰি ফটো এতিয়া মাৰি আছো আৰু য'ত নেকি পতাকা উত্তোলন হৈছিলে এইফালে আপোনালোকক দেখাইছো পতাকা উত্তোলন আৰু পতাকা উত্তোলন ইয়াত ফটো চটো মাৰিলো আৰু মাৰিব আছে আৰু বহুত কাম আছে আৰু আপোনালোকে গম পাইছে টুপি পিন্ধি আছে চুলিখিনি জাপৰা হৈ আছে গতিকে চুলিখিনি জাপৰা হৈ আছে বেয়া চেয়া নাপাব আৰু মূলত হাই অলপ বেলেগ বেলেগকে বিশেষকে আমাৰ বাইকৰ অলপ প্ৰব্লেম হৈছিলে মানে বাইকৰ প্ৰব্লেম বহুত প্ৰব্লেম গতিকে নিজৰ ইমান বিশেষকে গাড়ী চাড়ী নাই গতিকে পৰ্যটন থলী মানে ইয়াক কি ধৰণে উন্নত মানৰ এটা ঠাইলৈ বা স্থানলৈ নিব পাৰে এয়াই হ'ল ইয়াৰ খুব মৰম লগা খুব ধুনীয়াকে স্কুলৰ ল'ৰা ছোৱালী আছে আপোনালোকক দেখাই দিছো ইয়াত হ'ব স্মৃতি তৰ্পণ গতিকে দেখাই দিছো আপোনালোকক এবাৰ আৰু আমি এনেকে ধুনীয়াকে ফটো চটো পুৰা মাৰি মাৰি খুব ৰাতিপুৱা একো খোৱা নাছিলো গতিকে এতিয়া হোটেল এখনত সোমালো পুৰা দিশাং মেইন টাউনৰ ওচৰত কিন্তু এতিয়া মই হোটেলত সোমাবৰ বাবে আপোনালোকে গম নাপাব ক'ত সোমাইছো গতিকে মেইন দিশাং টাউনৰ ওচৰতে এখন হোটেলত সোমাই কিনে চাহ খাব লৈছো যিহেতু নেকি এইফালে মোৰ লগত ৰয়েল ষ্টেক ভাই আছে ভাই এইফালে চাহ ললেই আৰু এইফালে আমি মিঠাই এটা এটা লৈছো আৰু এইফালে গাখীৰ চাহ আৰু গাখীৰ চাহটো মাৰিলো পুটুককে এতিয়া ফটো চটো মাৰি ভাল লাগিব হয়নে নহয় ভাই হে তাকে আৰু চাহটো মাৰি দিওঁ আমি ধুনীয়াকে উঠনি চাহ তাহ খাই কিনে আকৌ আমি ফটো মাৰিবলৈ গ'লো বহুতকৈ ফটো মাৰি আকৌ হোটেলত আহিলো যিহেতু নেকি দুটা বাজিলে দুটালৈকে এতিয়ালৈকে ভাতেই খোৱা নাই গতিকে ভাবিলো হোটেলত সোমাই কিনে ভাত খাই লওঁ এইফালে ভাল লৈ ল'লো এতিয়া হোটেলত এইফালে ভাত আছে এইফালে নিৰামিষ লৈছোঁ আজি আনকালে সদায় মাংস খোৱা হয় আপোনালোকে গম পায় আগৰ ব্লগবোৰ চাওঁতে গম পায় সদায় মাংস লৈ লৈ খাই থোৱা হয় কিন্তু
সদায় মাংস কিমান খাম গতিকে আজি নিৰামিষ খাওঁ বুলি ভাবিছোঁ গতিকে সেফালৰ পৰা আমাক ভাত যোগাৰ কৰি দিয়া নাই গতিকে হোটেলতে প্ৰথম খাই লওঁ যিহেতুনে তাতো কামত খুব লাগি আছে কমিটি মানুহ যদি অলপ দেৰিকৈ ভাতটো হ'ব মানে গতিকে সিহঁতে কিমান আৰু সিয়ালে বাট চাম গতিকে ডাইৰেক্ট হোটেলতে আহি ভাত খাই লৈছোঁ গতিকে ভাতটো খাই লওঁ ধুনীয়া যদি কৈছে যে এইটো অলপ টেকনিক্যাল প্ৰব্লেম আছে কিন্তু আমি অচিৰে চৰকাৰীকৰণ কৰি থলুৱা মাটিত উৎপাদন কৰা ফল মূল অতিকৈ আপোনাৰ শাক পাচলি আৰু ইয়াৰ ধানকে ধৰি বাও ধানকে ধৰি এই বস্তুবিলাকৰ কাৰণে দিচাংমুখ প্ৰখ্যাত সংস্কৃতিৰ কাৰণে দিচাংমুখ অঞ্চলটো অকল মিচিংসকলেই নহয় তাৰ লগতে যিয়ে কি নহওক পুৰা ফটো চটো মাৰি মাৰি ভাগৰি গৈছোঁ আৰু এইফালে আমাৰ দ্ৰোণ উৰি আছে এতিয়া ধৰিব আমাৰ মান্না দা ধৰিছে আৰু আজিলৈ আৰু অকণমান কাম আছে আজি তাৰপৰা এইটো চাৰিদিনীয়া কাৰ্যসূচী হাইকে লিখা আছে দিচাং ব্ৰহ্মপুত্ৰ উৎসৱ 2022 ছাব্বিছ সাতাইছ আঠাইছ ঊনত্ৰিছ ত্ৰিছ ডিচেম্বৰ ঊনত্ৰিছ ডিচেম্বৰ 2022 গতিকে আপোনালোকে গম পাইছে চাৰিদিনীয়া কাৰ্যসূচী আজি প্ৰথমটো দিন ছাব্বিছ তাৰিখ গতিকে আৰু তিনিদিন আছেই আৰু এইফালে মান্না দা কি খবৰ আছো একদম অৱস্থা নাই একদম বিৰাট ধুনীয়া হৈ আছে দেই মান্না দা আৰু আমাৰ মান্না দা এইখিনি সকলোবোৰ চলাই আছে আৰু আমাৰ এইফালে ভাই আছে ভাই কি খবৰ আৰু এইফালে সকলো বহুত মানুহ আছিলে এতিয়া আমাৰ মিটিংখন অকণমান ভাঙিছেগৈ মানে এতিয়াও মানুহ যথেষ্টখিনি আছে গোটেই আৰু এইফালে আমাৰ নৱ ভাই আছে ভাই দাদা চাই দিয়া আমাৰ খুব ধুনীয়া মৰম লগালো আৰু এইফালে ঠিকে আছা ঠিকে আছো আমাৰ এতিয়া দ্ৰোণখন ঠিক কৰি আছে আৰু এইফালে আমাৰ ইয়াত গম পাইছে ফটো চটো মাৰি থকা হৈছে আৰু আমাৰ গিম্বেল এইফালে চলাই আছিলে ইয়াৰ গিম্বেল এইফালে ভিডিঅ' চিডিঅ' বনোৱা হৈছে আৰু বহুতখিনি কাম আছে আজিলৈ মানে ব্লগটো ইমান বনাবলৈ পোৱাই নাই বিশেষকৈ কামত খুব ব্যস্ত হ'ব লগা হৈছে গতিকে ব্যস্ততাৰ মাজতে ব্লগটো অকণমান অকণমান কৰিছোঁ গতিকে যিমানখিনি দেখাব লাগে সিমানখিনি দেখাব পৰা নাই যিমানখিনি ক'ব লাগে সিমানখিনি ক'ব পৰা নাই তথাপিও আপোনালোকক অলপ মনোৰঞ্জন দিবলৈ তাকে অলপ ভিডিঅ' আকাৰে অকণমান সাঁচি ৰাখোঁ ক'ত কি কৰিছোঁ কি নাই কৰা গতিকে অকণমান সাঁচি ৰাখোঁ বুলি ভাবিয়ে ভিডিঅ'টো বনাই আছোঁ আৰু এতিয়া লাগি আছে হৈ গ'ল সামৰি এইখন দ্ৰোণখন চাওক কিমান সৰু হৈ থাকিলে আপোনালোকে উৰুতে কিমান ডাঙৰ হৈ আছিলে এতিয়া কেনেকুৱা হৈ থাকিলে চাওক এইখন আৰু হঠাৎ লগ পাই গ'লো আমাৰ মৰমৰ ককাইদেউ পাপালা দা কি খবৰ ভাল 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 পুৰা ভাল আছোঁ আৰু কোনোমতে খুব ধুনীয়াকৈ ফটো মাৰি আছোঁ ফটো মাৰি মাৰি আৰু এতিয়া খুব ধুনীয়াকৈ মিচিং দল খুব ধুনীয়া বিহু আছে আপোনালোকক দেখাই দিছোঁ এইফালে চাওক ইমান ধুনীয়াকৈ নাচিছে চাওক আৰু এনেকৈ চাই আছোঁ খুব মজা লাগিছে ফটো মাৰি আছোঁ খুব এনজয় কৰি আছোঁ লগতে আৰু আমি ধুনীয়াকৈ প্ৰগ্ৰেম চগ্ৰেম কৰি পূৰা বিন্দাছ আজিলৈ মানে সমাপ্ত আৰু আৰু বাকী কাৰ্যসূচী কাইলৈ পৰা আছে চাৰিদিনীয়া কাৰ্যসূচী আপোনালোকে গম পাইছেই আৰু এতিয়া আমি দিচাংমুখৰ ককাইদেউ ঘৰত আহিলোঁ মান্না দা ঘৰত থাকিবলৈ আৰু মান্না দাহঁতে প্ৰগ্ৰেমতে আছে আৰু আমি এতিয়া 11:20 আৰু 11:20 হৈছে ৰাতি আৰু এতিয়া আমি শুবলৈ লৈছোঁ মান্না দাহঁতৰ ঘৰত আমি চাৰিজন আছোঁ এইফালে আছে ব্ৰ' হাই দাদা দিয়া আৰু এইফালে আছে ব্ৰ' হুলি আৰু আমাৰ আৰু এজন আছে বাহিৰলৈ গৈছে আৰু এইফালে মই
আৰু আমি গতমে মই আৰু এই ওপৰত বেডিং হম আৰু সিহঁত দুজনে তলত হয় না ব্ৰু গুড নাইট বাই বাই গুড নাইট বাই বাই আৰু যিহেতু নেকি বহুত ভাগৰ লাগিছে গতিকে এতিয়া ডাইৰেক্ট শুই যাওঁ বেছি দেৰি নকৰোঁ আৰু কাইলৈ আকৌ ৰাতিপুৱাৰ পৰা আকৌ কাম আছে গতিকে অন্য এটা ভিডিঅ'ত আপোনালোক সকলোকে লগ পাম যিসকলে এতিয়া দীপদা ব্লগ ইউটিউব চেনেলটো যিসকলে এতিয়ালৈ ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি লওক ধামাকা ধামাকা ভিডিঅ' আহি থাকে আপোনালোকে গম পায় আৰু আজিলৈ এয়া বাই বাই এ ভাই আহি গ'ল গুড নাইট গুড নাইট বাই বাই অন্য এটা ভিডিঅ'ত লগ পাম আকৌ।